যে যোৱাকালি দোকমোকে আমি এটা গোপন সূত্ৰে খবৰ পাইছিলো যে ইয়াত মধুৰবন বেৰেঙ্গাৰ মাছ এৰিয়াত তাত কিছু দুষ্ট চক্ৰই গৌ মাংস বিক্ৰী কৰি আছিলে মানে সেইটো শ্লটাৰিং হৈছিলে বিক্ৰী কৰিবলৈ তেওঁলোকে যো যা কৰি আছিলে আৰু আমাৰ আৰক্ষীৰ দল তাত অভিযান চলাইছিলে আৰু তাত তিনিজনকৈ লোক তেওঁলোকে শ্লটাৰিঙৰ লগত জড়িত তেওঁলোকৰ নাম তিনিজনৰ নাম হ'ল ক্ৰমে ৰাহুল লস্কৰ ফজুল মজুমদাৰ আৰু আব্দুল কৰিম লস্কৰ তেওঁলোকক তিনজনকে তাৰ পৰা আমি গ্ৰেপ্তাৰ কৰিছো আৰু আমি ঘটনাস্থলীতে মৃত গৰুৰ মূৰ লগতে দাহ আৰু গৰুৰ ছালটো স্কিনটো আৰু আশী কিলো কিলো প্ৰায় আশী কিলোগ্ৰাম আমাৰ ছাছপেক্টেড গৌ মাংস তাৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে গছৰ ৰুজু কৰা হৈছে আৰু ইয়াত তদন্ত চলি আছে আৰু ইয়াৰ লগত আৰু এটা তথ্য আপোনালোকক দিব বিচাৰিছোঁ যে যোৱাকালি দোকমোকিতে আমি এটা গোপন সূত্ৰে খবৰ পাইছিলোঁ যে ইয়াত মধুৰবন বেৰেঙ্গাৰ মাছ এৰিয়াত তাত কিছু দুষ্ট চক্ৰই গৌ মাংস বিক্ৰী কৰি আছিলে মানে সেইটো শ্লটাৰিং হৈছিলে বিক্ৰী কৰিবলৈ তেওঁলোকে যো যা কৰি আছিলে আৰু আমাৰ আৰক্ষীৰ দল তাত অভিযান চলাইছিলে আৰু তাত তিনিজনকৈ লোক তেওঁলোকে শ্লটাৰিঙৰ লগত জড়িত তেওঁলোকৰ নাম তিনিজনৰ নাম হ'ল ক্ৰমে ৰাহুল লস্কৰ ফজুল মজুমদাৰ আৰু আব্দুল কৰিম লস্কৰ তেওঁলোকক তিনিজনকে তাৰ পৰা আমি গ্ৰেপ্তাৰ কৰিছোঁ আৰু আমি ঘটনাস্থলীতে মৃত গৰুৰ মূৰ লগতে দাহ আৰু গৰুৰ ছালটো স্কিনটো আৰু আশী কিলো কিলো প্ৰায় আশী কিলোগ্ৰাম আমাৰ ছাছপেক্টেড গৌ মাংস তাৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে গছৰ ৰুজু কৰা হৈছে আৰু ইয়াত তদন্ত চলি আছে